হরে কৃষ্ণ আদি চ'ত মাহৰ শুক্লপক্ষৰ দ্বাদশী তিথি। এই দ্বাদশী তিথিক দমনক আৰোপণ দ্বাদশী তিথি বুলি কোৱা হয়। দমনক এজোপা বৃক্ষ বা গছৰ নাম, দমনক ফুলৰো নাম, আৰু শাস্ত্ৰত এই দমনক বৃক্ষ কথা উল্লেখ আছে, যাৰ উচ্চতা প্ৰায় একৰ পৰা দুই মিটাৰ, অৰ্থাৎ এক জোপোহা এজোপা গছ। আৰু এই দমনক সম্পৰ্কত বহু লীলা শাস্ত্ৰত বৰ্ণিত আছে। অগ্নিপুৰাণত 52 আৰু 80 নম্বৰ অধ্যায়ত বৰ্ণনা কৰা হৈছে যে সদাশিৱই তেওঁৰ পাৰ্ষদ ভৈৰৱক দমন বৃক্ষলৈ ৰূপান্তৰ কৰিছিল। পদ্মপুৰাণৰ এটা লীলাত উল্লেখ আছে যে দশৰথৰ পুত্ৰ শত্ৰুঘ্ন আৰু ৰজা প্ৰতাপ অগ্ৰয় মাজত যুদ্ধ হৈছিল, আৰু এই যুদ্ধত দমনকক শৰবদ্ধ কৰা হৈছিল আৰু তেওঁৰ শৰীৰ শৰৰ দ্বাৰা আবদ্ধ হৈছিল। আনকি আমাৰ গৌড়ীয় বৈষ্ণৱ সম্প্ৰদায়ৰ দমনকৰ সম্পৰ্কত, দমনক ফুলৰ সম্পৰ্কত উল্লেখ আছে। আমাৰ গৌড়ীয় সম্প্ৰদায়ৰ পৰম পূজ্য শ্ৰীল ভক্তি সিদ্ধান্ত সৰস্বতী ঠাকুৰ প্ৰভুপাদৰ এখন অমূল্য গ্ৰন্থ শ্ৰুতি মুখে বাস্তু নিৰ্দেশ ৰূপ মংগলাচৰণম, এই গ্ৰন্থৰ প্ৰথম অধ্যায়ৰ 69 নম্বৰ শ্লোকত প্ৰভুপাদে লিখিছিল যে তেওঁ মহাপ্ৰভুৰ যি দমন ফুলৰ মালাৰ দ্বাৰা শোভিত তেওঁক সকলো সময়তে ধ্যান কৰি থাকে। তেওঁ লিখিছিল, আই মেডিটেট অন দ্য চুপ্ৰিম পাৰ্চনেলিটি অফ গড হেড হু ইজ নৌন এজ চৈতন্য এণ্ড হি ৱেয়াৰ্ছ এ গাৰ্লেণ্ড ফুল্লি ব্লুজম দমনক ফ্লাৱাৰ। আনহাতে পুৰুষোত্তম ক্ষেত্ৰ জগন্নাথপুৰীত চ'ত মাহৰ শুক্লা তৃতীয়া আৰু চতুৰ্দশী তিথিত দমনক সম্পৰ্কত উৎসৱ উদযাপন কৰা হয়। শ্ৰীকৃষ্ণ আৰু শ্ৰীৰামচন্দ্ৰৰ বিগ্ৰহ শোভাযাত্ৰা কৰি জগন্নাথ বল্লভ মঠলৈ লৈ যোৱা হয় আৰু ত্ৰয়োদশীৰ দিনা এই শোভাযাত্ৰা হয়। আৰু মঠৰ উদ্যানৰ পৰা দমনক বৃক্ষৰ পাত আনি বিগ্ৰহ শ্ৰীকৃষ্ণ আৰু শ্ৰীৰামচন্দ্ৰক অৰ্পণ কৰা হয়। তাৰ পাছৰ দিন চতুৰ্দশীৰ দিনা এই উদ্যানৰ পাতৰ দ্বাৰা শ্ৰীজগন্নাথ, শ্ৰী বলদেৱ, শ্ৰী সুভদ্ৰামাই তেওঁলোককো শোভিত কৰা হয় দমনক গছৰ পত্ৰৰ দ্বাৰা। এই দমনক ফুল জগন্নাথৰ অতি প্ৰিয়। শাস্ত্ৰত উল্লেখ আছে যে জগন্নাথৰ দুবিধ ফুল খুব প্ৰিয়, তাৰে এবিধ হ'ল দমনক আৰু আনবিধ হ'ল চম্পা ফুল। উৰিয়াসকলে দমনকক দমন ফুল বা দান ফুল বুলি কয়। আনকি শাস্ত্ৰত উল্লেখ আছে যে জগন্নাথৰ এই ফুল ইমান প্ৰিয় যে তেওঁ কোনো গম নোপোৱাকৈ চতুৰ্দশীৰ দিনত জগন্নাথ বল্লভ মঠৰ উদ্যানলৈ গৈ এই ফুল চুৰ কৰে। সেয়ে আজি মানে চতুৰ্দশীৰ দিনটোত উৰিয়া সম্প্ৰদায়ৰ লোকসকলে দমনক চতুৰ্দশী হিচাপে পালন কৰে। দমনক আৰোপণ দ্বাদশী, ইয়াৰ অৰ্থ হ'ল দমনক মানে দমন বৃক্ষ, আৰু আৰোপণ মানে হ'ল ৰোপণ অৰ্থাৎ ৰোৱা। আৰু দ্বাদশী তিথিত যিহেতু এই উৎসৱ পৰে, গতিকে আজিৰ দিনটোত অৰ্থাৎ দ্বাদশীৰ দিনটোত চৈত্ৰ মাহৰ শুক্লপক্ষৰ দ্বাদশী দিনত দমনক বৃক্ষ ৰোপণ এই উৎসৱ ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত উদযাপন কৰা হয়। এতিয়া আমি দেখিছোঁ যে সনাতন শাস্ত্ৰৰ প্ৰতিটো দিনেই এটা এটা পবিত্ৰ দিন, সেইবাবে ইয়াক দিন নকৈ দিৱস বা তিথি বুলি কোৱা হয়। ইংৰাজীত যিটো হলিডে বুলি কোৱা হয়, হলিডে মানে ছুটি বা অৱকাশৰ দিন। ইয়াৰ বিপৰীতে সনাতন শাস্ত্ৰত হলিডে মানে হ'ল পবিত্ৰ দিন, উৎসৱ উদযাপনৰ বাবে এটা পবিত্ৰ দিন। হৰে কৃষ্ণ।